বতর তো পুরা কিন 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 বরখুন দি কিনে একদম ধুনিয়া রোমান্টিক বতর হয়ে আছে। তো হ্যালো বন্ধু, কারণ স্বাগত জানাইছো আজি এটা অন্য ভিডিও লয়। ভিডিওটা স্টার্ট করেছো একেবারে নতুন গাড়ির পরা, ভাবিছিল যে ইকো স্পটখন লই কিনে আহো, বা ইকো স্পটখন ডেইলি চলাই থাকা কৈছে। আজি অলপমান পাঁচখন চলালো, মানে নতুন গাড়ি যেহেতু চলা চলা লাগিও থাকে মনটো, বাট চলোৱা হয় কেনেকে। তো গাড়িখন ওলাই লৈ আহিছো এইখন, আৰু গাড়ী ওলাই লৈ ফাৰ্ষ্ট ফাৰ্ষ্ট আহিছো ভিজিট কৰিব পেট্ৰল পাম্পত। পেট্ৰল পাম্পত তেলটো ধুনীয়াকৈ ভৰাই লওঁ, তেল একেবাৰে নাই গাড়ীত। হয় নেকি, পইচা টেনচন নাপাওঁ, আজি পইচা থাকে মোৰ। নহয় পেট ফুল কৰিবৰ কাৰণে পইচা কাটিব, 10 টকীয়া কইন চাই পেট ফুল কৰিবা নেকি। আৰু যিয়ে নহওক গাড়ীখন আগতে তেলটো ভৰাই লওঁ, তাৰপিছত গোটেইখিনি ষ্টৰিটো, গাড়ীখনৰ ভিতৰৰ মানুহৰ গোটেইখিনি ষ্টৰিটো কিয় এনেকুৱা ৰূপত আছে কি কথা কৈ আছো বাৰু। আগতে তেলটো ভৰাই লওঁ, তেল ভৰোৱা হৈ গ'ল আমাৰ, আৰু তেলটো ভৰাই উঠি কিনে এতিয়া আমি গৈছো অলপমান ওলাই গৈ কিনে ফুৰিবৰ কাৰণে। আজি অহা কথা আছিল বাইক লৈ কিনে, বাইক লৈ কিনে ভাবিছিলো অংকুৰৰ মোৰ পৰা ফুৰিব যাম। ন অংকুৰ, বা বৰষুণটো বৰ বেয়া টাইমত দিয়ে, আৰু বৰষুণটো অহাৰ কাৰণে আমি গাড়ীখন লৈ আহিলো। প্ৰথমতে উঠালো অংকুৰক, তাৰপিছত উঠালো এইফালে পূজাক, আৰু স্কুলৰ পৰা বাহিৰে বাহিৰে তুমি এনেকে বোলা আজি আজি টিচাৰ হৈ কিনে কিছুমান গাড়ী ব্লেকত বহুত নালাগে, বাট চব গাড়ী ভাল নালাগে। এইখন ব্লেক হলে কিবা এটা বেলেগ লাগিলে, যদি ৰাস্তাৰ মাজেদি গলো হয় কি কলে হয় অংকুৰ, মেকুৰী ন আৰু এইফালে চাওক আপোনালোকে বৰ্তমান দেখা পাই আছে 144 ইউটিউবৰ ভিডিঅ' যিটো ৰেজলিউশ্যন আহে 144 দেখা পাই আছে। আৰু এতিয়া অলপমান এইচ ডি কৰি দিওঁ পুৰা 4K, হেলা চাওক 4K হৈ গ'ল কোৱালিটি। তো গাড়িখন এটা ধুনীয়াকৈ পাৰ্কিং কৰি দিছো, আৰু আমি আহি পাইছো বৰ্তমান হাতীচিলালৈকে। হাতীচিলাত এইখিনি জেগাত ভাবিছিলো অলপমান নামি যাওঁ আৰু ধুনীয়াকৈ ফটো চটো উঠিম। লোকেশ্যনটো বহুত ধুনীয়া লাগে ইয়াৰে, আপোনালোকে গমেই পায় যিসকলে আহিছে আগতে হাতীচিলা, পানী খেতিৰ ফালে আছে লোকেশ্যনটো, বন্দাৰ ফালে। আৰু সেই লোকেশ্যনটো বৰ্তমানৰ কণ্ডিশ্যনটো অলপমান বেছি, মানে কি ক'ম আৰু, যিটো কণ্ডিশ্যন আমি এক্সপেক্টেশ্যন আছিল সেই কণ্ডিশ্যনটো বৰ্তমান পোৱা নাই, আৰু কণ্ডিশ্যনটো বৰ ভয়ানক হৈ আছে এতিয়া। কাৰণ এই জেগাটোত আপোনালোকে যিসকলে আগতে আহিছিল দূৰ দূৰণিলৈকে একদম বালিচৰৰ বালিচৰ আছিল, বাট এইফালে চাওক এইটো হৈছে হাতীচিলাৰ মেইন মন্দিৰটো, এইটো আছে গণেশ মন্দিৰ। আৰু সেই মন্দিৰটোৰ পৰা এইখিনিৰ পৰা পানী আছে, এইখিনিৰ এতিয়া প্ৰথমতে পানী আল্টিমেট বাঢ়িছে, হেভি পানী বাঢ়িছে একেবাৰে, পূৰা সন্মুখলৈকে পানী আহি গৈছে। যিটো লোকেশ্যন বিচাৰি কিনে আহিছিলে সেই লোকেশ্যনটো বাৰু নাপালোঁ, বাট যিয়ে নহওক এই জেগাখিনি ধুনীয়া লাগে, কাৰণ চবফালে গ্ৰীনাৰী আৰু গ্ৰীনাৰী, এইফালে চাওক চব গছ গছনি চবফালে। কি খাবা, চিপ্ছ? ঠিক আছে, যোৱা চিপ্ছ লৈ আহা। একচুৱেলি কি কাহিনীটো কি, স্কুলৰ পৰা বাহিৰে বাহিৰে আহিছে আৰু ভাত পানী একো খাবৰ কাৰণে ঘৰত যোৱা নাই। আমি কৈছিলোঁ বাহিৰত খাই ল'বা ধুনীয়াকৈ, দোকান বিচাৰি বিচাৰি তেনেকৈ ভাল দোকান নাপালোঁ, সেইকাৰণে একো খোৱা হোৱা নাই, সেইকাৰণে খং কৰি ওচৰত বহি আছে। যোৱা চিপ্ছ খাই কিনে অলপ আৰু শান্তি শান্তি ধৰা, আনিম আনিম সৰু গাড়ীখন ঘূৰাই দিয়া। মই চিপ্ছ আনিব যাওঁ, মই কিন্তু 50 টকাই আছে লগত, বেছি খাব নালাগে, ভালে 50 টকা চিট খালে সাফিচে। এটা বিস্কুট লৈ আৰু তোৰ পিছফালে পিছফালে চোৱা, বিস্কুট এক পেকেট আৰু চিপ্ছ এক পেকেট। এই কি কৰিছে চোৱাচোন, গাইজ গাইজ কিছে কিছে হাত মালকে
এই পৰত বলাগে ভিজে ই আনা ই বিন্দাস মই মুক্ত দিব ন এই সেই ভাই চেই এই কমৰ বাস নহয় আ চল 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 মানে আমি হাল লগল দৌৰি আছে ইয়তে পিছে পিছে কিবা ডিম বুলি সেই কাৰণে দি দিও এটা দাসন এটা দি দিও নেকি এই দৌড় দৌড়ে ভরসা দেখুন আরে আরে নাই বাবা আর নাই হে হেক তোমার অবস্থা হয়ে গেছে হেক সব পিছিয়ে পিছিয়ে গেছে তোমার অবস্থা হে গরুয়ে কুকুরে পুরা পিছে পিছে লাগছে তো গাড়ি থকলে উঠি ল'লে আৰু গাড়ী লৈ কিনে যাবৰ কাৰণে ৰেডি আমি ইয়াৰ পৰা অকণমান থাকিলোঁ ভাল লাগিল বহি কিনে অলপ চলপ ফটো চটো উঠিলো ইয়াতে তো বৰষুণটো অলপ চলপ ৰখিছে এতিয়া সেইকাৰণে অকণমান বাহিৰত যাই কিনে ফটো চটো উঠিব পাৰিছোঁ আৰামছে তো এতিয়া ইয়াৰ পৰা গৈ থাকোঁ আগত বুজিছা নেকি তুমি বাহিৰত পুৰা বৰষুণ দি আছে আৰু গাড়ীখন তাতে পাৰ্কিং কৰি কিনে আমি আহি গৈছোঁ এখন হোটেলৰ ভিতৰত আৰু এতিয়া শান্তি নে শান্তি তো ভাত খাবৰ কাৰণে ভাল হোটেল বিচাৰি আছিলোঁ আৰু ইয়াতে ধুনীয়াকৈ ৰখি দিলোঁ ইয়াতে আপোনাৰ খাওঁ মিলা চলি আছে মই কাৰণে অকল ভাত খাই আহিছিলোঁ ইফালে ৰাতিপুৱাও খোৱা নাই যোৱাকালি ৰাতিও খোৱা নাই বঢ়িয়া গুড অংকুৰ ঠিক আছে বঢ়িয়া আমাৰ খোৱা মিলা হৈ গ'ল তামোলো খাই ল'লোঁ বাপৰে ফাইনেলি ভিজি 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 আহি গাড়ীৰ ভিতৰত সোমালোঁ ভাতটো খাই মানে কি আৰু ভোকত খাইছোঁ আৰু পুরা ভুক লাগিয়ে গেল মই যিয়ে পাও তাকে খাম এতিয়া সেইকাৰণে পুরা খাই ললো এতিয়া পেটটো ফুল এতিয়া মই টিউশন যাম টিউশন কৰিম আহিম বাই বাই চলো ভাত খোৱা নাই মই বা তামোলৰ খাইছোঁ তামোলটো প্ৰিয় মানে মই পুৰা মলমলীয়াকৈ খাই লৈছোঁ তো আহিফালে আমি টিউশন তো এতিয়া নামি যাওঁ দেৰিয়ে হ'ল মোৰ বহুত বৰষুণ তো এতিয়া মই টিউশনত যাও তোমালোকে যাবা বাই বাই টাইম মোৰ আপৰে ইভেন পাঁচুৱেল নে তুমি পাঁচ মিনিট দেৰি হৈছে হেল্ল' বহুত আছে পটাব কৰি আহা পাঁচ মিনিট দেৰি হ'লে একো নহয় মোৰ ছাতিটো আছে মোৰ ক'ত আছে লৈ যাওঁ নেকি নালাগে যোৱা নিজৰে গাড়ী বুলি আহবা বাই বাই ইমান টেনশ্যনত আছা যে তুমি এই ভিডিঅ' এডিট কৰি থকা নাই ক'ৰবাত ফটোগ্ৰাফাৰ মানে কণ্টেক্ট লৈছিল কিবা তাকে বোলে পইচা দিয়া নাই কাৰণে তাকে টেনশ্যন তাৰ পইচা পাই যাবা চিন্তা নাই কাম কৰিলে মানে পইচা দিব ভালকৈ হয়নে নহয় বাকী এতিয়া আমি বাকী কিছুমান ঘৰত থাকে বাৰু কাম কৰাৰ পিছতো ভালকৈ পইচা দিব নোখোজে বাৰু বাকী এতিয়া আমি ধুনীয়াকৈ ওলাই যাওঁ গাড়ীখন অলপ চলপ কাম কৰাব আছে মানে সেই কামখিনি কৰাই লৈ আহোঁ তালৈকে যাওঁ ওৱানাৰ গাড়ীলৈকে আমাৰ তো গৈ কিনে কৰাই লৈ আহোঁ বোলক গাড়ীখন কিনি উঠি কিনে চলাই থাকিলে কিবা কিবি বস্তু লগা লগা লাগিয়ে থাকে এনেকুৱাতে হৈছে মানে কিছুমান বস্তু প্ৰয়োজন যেন লাগে যেনেকৈ এতিয়া আজি বৰষুণ দি আছে আৰু বৰষুণৰ বতৰত গাড়ীখন লৈ এনে ওলাই আহিছোঁ ৰেইনগাৰ্ডটো বহুত বেছি ইম্পৰ্টেণ্ট ফিল হৈ আছে আজি কাৰণ গ্লাছখন খুলিব পৰা নাই বাৰু গ্লাছখন খুলিলে যেতিয়া বৰষুণটোৰ ভিতৰত আহি যায় তো ভাবিছোঁ এতিয়া ৰেইনগাৰ্ডটো ধুনীয়াকৈ লগাই ল'ম তো ষ্টক বা পাম নাই সেইটো এটা কথা তো যাই আগতে যাই লওঁ তাৰপিছত যদি ষ্টক আছে তো লগাই ল'ম যদি ষ্টক নাই তেনেহ'লে দেখা যাব আৰু কি হয় ৰেইনগাৰ্ড লগাবৰ কাৰণে আহিছিলোঁ বাট ৰেইনগাৰ্ডটো এভেইলেবল আছে বাট বৰষুণৰ বতৰ হয়
আৰু এনেকুৱা টাইপৰ বতৰত ৰেংগাত নলগাতে বেছি পেটাৰ বুলি ক'লে ইয়াতে মই একচুৱেলি গম পোৱা নাছিলোঁ কাৰণে আহি গৈছিলোঁ ভাবিছিলোঁ বৰষুণ অলপ কমিব মুচি কিনে লগাই দিম বাট বতৰটো দেখিছে গাড়ী পূৰা ভিজি আছে আৰু মুচিলেও মানে সেমেকা সেমেকা হৈ থাকে যে তাৰ কাৰণে কৈছে ঘৰ পোৱাৰ আগতে ৰেংগাত খুলি যাব বুলি ক'লে সেইকাৰণে ধুনীয়াকৈ নলগালোঁ এতিয়া অহাকালি আহিব লাগিব অহাকালি আহি ধুনীয়াকৈ লগাই ল'ম এতিয়া গৈ থাকোঁ বাৰীৰ পৰা